হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? এয়া চিনি পাইছেনে আপোনালোকে কি বস্তু? এয়া পলু পোক। আৰু পলু পোক কোনে কোনে ভয় কৰে জনাব, আৰু কোনে কোনে খাই ভাল পায় জনাব। মই কিন্তু বিৰাট ভাল পাওঁ আৰু মই ভয়ো নকৰোঁ গুচাবলৈ। এয়া হাফ বইল কৰি লৈছোঁ আৰু টুকুৰা টুকুৰা কৰি লৈছোঁ। এতিয়া টুকুৰা টুকুৰা কৰি ভাজিম এয়া। আপোনালোকে জনাব কেনেকুৱা পাইছে মোৰ ভিডিঅ'টো চাই। এয়া ৰেডি হৈ গ'ল আৰু বিৰাট টেষ্টি হৈছে খাবলৈ। শুকান খৰখৰীয়াকৈ বনাইছোঁ আৰু কোনে কোনে খায় এনেকুৱা জনাবচোন। খৰখৰীয়া ভাজি বহুত য়াম্মি হৈছে, বহুত ভাল হৈছে খাবলৈ। আৰু মই বহুত ভাল পাওঁ খাবলৈ আৰু বহুত বেলেগ বেলেগ ধৰণৰকৈ বনাওঁ। কিন্তু আজি ট্ৰাই ফ্ৰাই তালে, বাই বাই।